এক্সপ্ৰেছলৈ স্বাগতম আৰম্ভণিতে কংগ্ৰেছৰ পৰা পদত্যাগ কৰা ডিজেন শৰ্মাৰ সংবাদমেললৈ এই মুহূৰ্তত আপোনালোকক লৈ যাম কংগ্ৰেছত নিষ্ক্ৰিয় হৈ আছে শ্বাহ জালালগুৰি আছিলে দীনেশ ৰাজা আছিলে এনেকৈ কেইজনমান মানুহ ডেকা ল'ৰা আমি আই কংগ্ৰেছত আমাৰ যিসকল নেতা সেইসকলৰ পক্ষত আহিছিলোঁ আৰু প্ৰথম অফিচটো কৰা হৈছিলে মণিপুৰী বস্তিত আমি তাৰ প্ৰথম ফ্লেগ হোষ্টিঙত তিলক গগৈ যেতিয়া ফ্লেগ হোষ্টিং কৰে কংগ্ৰেছ আয়েক আমি তাত উপস্থিত আছিলোঁ তাৰ পৰৱৰ্তী কালত বিনোধৰ কলিতা প্ৰয়াত বিনোধৰ কলিতা যুৱ কংগ্ৰেছৰ সভাপতি হৈছিলে তেওঁৰ তলত আমি কাম কৰিছিলোঁ তেওঁ প্ৰথম ইন্দিৰা কংগ্ৰেছৰ যুৱ শাখাৰ সভাপতি হৈছিলোঁ কমলপুৰৰ আৰু এই যে যাত্ৰা আমি বহুত কষ্ট খাব লগা হৈছিলে তেতিয়া ইন্দিৰা গান্ধীৰ নাম শুনিলে শিলগুটি মাৰে ইন্দিৰা গান্ধী যেতিয়া ইয়াত ঊনৈছশ আঠসত্তৰ চনৰ নিৰ্বাচনত আহিছিলে কেইবা ঠাইত শিলগুটি মাৰিছিলে লংকাৰ এগৰাকী মণিপুৰী মহিলাই তেওঁক আগুৰি ৰাখিছিলে প্ৰণৱ মুখাৰ্জীয়ে আহিলে শিলগুটি মাৰিছিলে মই আৰু জিতেন পাটোৱাৰীয়ে আমিন গাঁৱত তেওঁক ধৰি ৰাখিছিলোঁ এনেকৈ বহু ঘটনাৰ সাক্ষী মই আপনাসকলৰ বহুতে নাজানে যে মই অকণমান সাংবাদিকৰ লগত কমকৈ কথা কয় অফিচত থাকোঁ কিন্তু আপোনাসকলে বহুতে নাজানে মোৰ দীঘলীয়া যাত্ৰাৰ কথা এতিয়া তাৰপিছত আমি যুৱ কংগ্ৰেছ তৈয়াৰ কৰিলোঁ কিৰীপ চলিহাৰ নেতৃত্বত আৰু মই তাৰ সাধাৰণ সম্পাদক আছিলোঁ তাৰ আগত মই গুৱাহাটী মহানগৰ জিলা যুৱ কংগ্ৰেছৰ সভাপতি আছিলোঁ অসম আন্দোলনৰ সময়ত মই মহানগৰ জিলা কংগ্ৰেছ জিলা যুৱ কংগ্ৰেছৰ সভাপতি এনেকৈ এটা দীৰ্ঘকাল ঊনৈছশ পঁচাশী চনত ৰাজীৱ গান্ধীয়ে কিছুমান ডেকা ল'ৰাক চিলেক্ট কৰিছিলে ঊনৈছশ পঁচাশী চনত যেতিয়া আছাম ৰেকৰ্ড হ'ল তাৰপিছত কংগ্ৰেছত মানুহ নাহে আৰু নিৰ্বাচন ডিক্লেয়াৰ কৰিলে ঊনৈছশ পঁচাশী চনৰ ষোল্ল ডিচেম্বৰত অসমত নিৰ্বাচন হৈছিলে বিধানসভাৰ নিৰ্বাচন আৰু লোকসভাৰ নিৰ্বাচন একেলগে হৈছিলে আৰু সেই সময়ত আমি কেইবাজনো ডেকা ল'ৰা ৰাজীৱ গান্ধীয়ে টিকট দিছিলে আৰু মই জালুকবাৰী সমষ্টিৰ পৰা ভিগু ফুকনৰ বিৰু বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থী আছিলোঁ মনত ৰাখিব সেই সময়ত ভৃগু ফুকন ডাঙৰীয়া অসম আন্দোলনৰ দ্বিতীয়গৰাকী নেতা আৰু মই তেতিয়া এখন ডিষ্ট্ৰিক্ট যুৱ কংগ্ৰেছৰ সভাপতি আৰু ৰাজীৱ গান্ধীয়ে আৰু হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই মোক সেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ কাৰণে প্ৰাৰ্থী চিলেক্ট কৰিছিলে কাৰণ মই ৰাজীৱ গান্ধীৰ লগত ইংৰাজীত কথা কৈছিলোঁ আৰু তেওঁ আকৃষ্ট হৈছিলে আৰু সেই নিৰ্বাচনত বহুতে টিকট প্ৰত্যাখ্যান কৰিছিলে কিন্তু মই তাত কণ্টেষ্ট কৰিছোঁ এতিয়া তাৰ পৰৱৰ্তী কালত যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক হিচাপে কাম কৰিছোঁ তাৰপিছত প্ৰদেশ কংগ্ৰেছৰ ছেক্ৰেটাৰী জেনেৰেল ছেক্ৰেটাৰী ভাইচ প্ৰেছিডেণ্ট তাৰপিছত দুই হাজাৰ দুই চনত মই মোক তেতিয়াৰ আমাৰ ইনচাৰ্জ আছামৰ কমল নাথ ডাঙৰীয়াৰ নেতৃত্বত মই ৰাজ্যসভালৈ নিৰ্বাচিত হৈছিলোঁ অসমৰ পৰা আৰু মই সাংসদ হিচাপে কাম কৰাৰ সুযোগ পাইছিলোঁ আৰু সাংসদ হিচাপে মোৰ বিশ্বাস যে মই অসমৰ যিবিলাক সমস্যা সেইবিলাক সাংসদত দাঙি ধৰিব পাৰিছিলোঁ এতিয়া পৰৱৰ্তী কালত মই অল ইণ্ডিয়া কংগ্ৰেছৰ ছেক্ৰেটাৰী হৈছিলোঁ আৰু মধ্য প্ৰদেশ গোৱা দমন দিওৰ নিচিনা ঠাইবিলাকৰ মই ইনচাৰ্জ আছিলোঁ আৰু তাৰপিছত তৰুণ গগৈ চৰকাৰৰ দিনত দুহেজাৰ চৈধ্য চনত মোক আকৌ তৰুণ গগৈ জামাই হাউচিং বৰ্ডত চেয়াৰমেন কৰি দিলে আহি মই ইয়াত জইন কৰিছিলোঁ আৰু প্ৰদেশ কংগ্ৰেছৰ উপ সভাপতি হিচাপে কাম কৰিছিলোঁ পৰৱৰ্তী কালতো মই উপ সভাপতি আজিৰ তাৰিখতো উপ সভাপতি আছিলোঁ কিন্তু মই কেইদিনমান আগতে উপ সভাপতি ৰিজাইন দিছোঁ এতিয়া মই সাধাৰণ সদস্য হিচাপে আছিলোঁ কিন্তু আজি মই অতি দুখেৰে মোৰ জীৱনৰ অতি মূল্যৱান সময় যিটো দলৰ লগত মই দিছোঁ মই যু যৌৱনৰ অতি মূল্যৱান সময় যিটো দলৰ লগত দিছোঁ মই আজি অতি দুখেৰে এই দলটোৰ পৰা পদত্যাগ কৰিব ওলাইছোঁ সাধাৰণ সদস্য পদৰ পৰা মই আজি পদত্যাগ কৰিছোঁ এতিয়া ইয়াৰ কাৰণ হ'ল ইয়াৰ কাৰণ যে আপুনি টিকট নাপাই পদত্যাগ কৰিলে নেকি তেনেকুৱা নহয় কথাটো তেনেকুৱা নহয় কথাটো মই এই ৰেজিগনেশ্যন লেটাৰখনত সকলো কথা লিখিছোঁ কি কাৰণত আজি পদত্যাগ কৰিব লগা হৈছে আজি চাম ভূপেন বাৰু ডাঙৰীয়া সভাপতি হোৱাৰ আগতে মই তেওঁক সমৰ্থন দি পেলাই দিল্লীত কথা কৈছিলোঁ কাৰণ মোৰ দিল্লীত পৰিচিত মানুহ বহুত আছে পৰৱৰ্তী কালত তেওঁ ছাৰ নিচিনা মই কংগ্ৰেছৰ কাৰণে কাম কৰিছোঁ উপ সভাপতি হিচাপে আৰু যেতিয়া এই নিৰ্বাচনৰ কথা আহিল যেতিয়া মই গুৱাহাটীৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিলোঁ তেওঁ ক'লে দাদা তই ইয়াত কোনো কেণ্ডিডেটে নাই আপোনাৰ বাহিৰে মোক এই শব্দটো কৈছিলে ইয়াতো আপোনাৰ বাহিৰে কোনো ধৰণৰ কোনো কেণ্ডিডেট নাই ৰমেন বৰঠাকুৰ আছে আৰু মীৰা বৰঠাকুৰ আছে কিন্তু পৰৱৰ্তী সময়ত তেওঁ মোক সেই সুবিধা নিদিলে নিদি পেলাই তেওঁ অন্য এগৰাকী মীৰা বৰঠাকুৰক চিলেক্ট কৰিলে তাত মোৰ ক'ব লগা নাই কংগ্ৰেছে সিদ্ধান্ত লৈছে কিন্তু মোৰ যি ত্যাগ মোৰ যি দলটোৰ প্ৰতি ত্যাগ মই যি দীৰ্ঘদিন কাম কৰিছোঁ তাৰ স্বীকৃতি নিদিয়াতো এইটো গ্ৰহণ কৰিব নোৱাৰিম মই এগৰাকী মহিলা প্ৰাৰ্থী দিছে মই তেওঁৰ বিৰুদ্ধে এটা শব্দও ক'ব খোজা নাই কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে মই এটা শব্দও আপোনালোকৰ লগত ক'ব খোজা নাই কিন্তু তেওঁ কংগ্ৰেছ দললৈ অহা দুবছৰ হৈছে নে নাই তাৰো সন্দেহ আৰু আহিয়ে তেওঁ প্ৰথম বিধানসভাৰ টিকট পাইছে প্ৰায় ডেৰ লাখ ভোটত তেওঁ হাৰিছে আৰু পৰৱৰ্তী সময়ত তেওঁক এতিয়া লোকসভাৰ টিকট দিছে এতিয়া এই টিকেট দিয়া প্ৰচেছটো কি এই টিকেট দিয়া প্ৰচেছটোত বেঘাত জন্মিছে কংগ্ৰেছৰ নেতৃত্বৰ যি নীতি তাৰ পতন ঘটিছে এতিয়া এই টিকেট কংগ্ৰেছৰ যি ইলেকশ্যন কমিটিয়ে তেওঁ আছে তেওঁলোকে চিলেক্ট কৰিব লাগে তেওঁলোকে চিলেক্ট কৰিছে মোৰ নাম তাৰ পৰা যি স্ক্ৰিণিং কমিটি তাত চিলেক্ট হ'ব লাগে তাতো চিলেক্ট হৈছে আৰু চি চিট চেণ্ট্ৰেল ইলেকশ্যন কমিটিত মোৰ নামটো বাদ পৰিছে এতিয়া কংগ্ৰেছ দলে যদি এই কামটো কৰিলোহেঁতেন মোৰ ক'ব লগা একো নাছিলে কিন্তু অসমত এতিয়া কংগ্ৰেছ দলটো আউটছ'ৰ্চ হৈছে কিছু মানুহে কিছু মানুহে কংগ্ৰেছ দলৰ কাম কাজত ইণ্টাৰফেয়াৰ কৰিব ধৰিছে কৰি আছে তাৰ প্ৰধান দুজন ব্যক্তিৰ মই নাম কৈছোঁ এজন হৈছে অজিত ভূঞা আনজন হৈছে ডক্টৰ হীৰেণ গোহাঁই এই দুজন ব্যক্তিয়ে চহী লৈ চহী লৈ বৰ্তমানৰ প্ৰাৰ্থীজনক টিকট দিব লাগে বুলি প্ৰায় ষাঠিসত্তৰটা চিগনেচাৰ লৈ ইন দি নেম অফ ইণ্টেলেকচুৱেল বুদ্ধিজীৱীৰ নামত চহী লৈ পেলাই কংগ্ৰেছ হাই কমাণ্ডক ডিমাণ্ড কৰিছে এতিয়া যদি বুদ্ধিজীৱীয়ে শ্বহীদিলে টিকট পায় তেতিয়াহ'লে পলিটিকেল পাৰ্টীৰ সদস্য হোৱাৰ কি দৰকাৰ আৰু তেওঁলোকে অন্য পাৰ্টীৰ মানুহ হৈ কংগ্ৰেছ দলৰ কাম কাজত কিয় ইণ্টাৰফেয়াৰ কৰে আৰু হীৰেণ গোহাঁই ডাঙৰীয়াক মই কেতিয়াও সমালোচনা কৰিব নোখোজোঁ তেখেত ডাঙৰ এজন বুদ্ধিজীৱী বুলি সকলোৱে কয় সকলোৱে মানে কিন্তু তেখেতৰ নিচিনা ব্যক্তিয়ে কংগ্ৰেছ দলে কাক প্ৰাৰ্থী দিব লাগে বুলি কিয় কাগজত চহী কৰে বুদ্ধিজীৱীৰ কাম নেকি যে এইটো নেকি যে পলিটিকেল পাৰ্টিৰ কোন সদস্যই টিকট পাব লাগে তাক ৰিক'মেণ্ড কৰি পেলাই চহী কৰা অজিত ভূঞাৰ দলৰ কেইজন সদস্য আছে তেওঁ প্ৰতিটো কথাতে ইণ্টাৰফেয়াৰ কৰে আৰু ইণ্টাৰফেয়াৰ কৰি কংগ্ৰেছ দলত কাম কাজ কৰিব পাৰে খুজে তেওঁ পাঁচটা সমষ্টিত প্ৰাৰ্থিত্ব বিচাৰিছিলে এই লোকসভাৰ মই যি জানো পাঁচটা সমষ্টিত অজিত ভূঞা ডাঙৰীয়াই প্ৰাৰ্থিত্ব বিচাৰিছিলে তেওঁৰ সমৰ্থকৰ তেওঁৰ ছাপৰ্ট থকা মানুহৰ তাৰে দুটাত তেওঁ প্ৰাৰ্থী দিছে এটা গুৱাহাটী এটা কৰিমগঞ্জত আৰু সি স্বাক্ষৰ কৰিয়ে দিছে আৰু মই শুনিছোঁ সঁচা মিছা নাজানো হীৰেণ গোহাঁইৰ নিচিনা ব্যক্তি যদি দিল্লীত গৈ বহি তেওঁ গৈছে নে নাই মই নাজানো এইটো কনফাৰ্ম নহয় আপোনালোক সাংবাদিক মানুহ আপোনালোকে কনফাৰ্ম কৰি ল'ব তেওঁ গৈ দিল্লীত বহি পেলাই ফোন কৰি কৰি কৈছে যে অমুকক টিকট দিব লাগে তমুকক টিকট দিব লাগে ইমান এজন সন্মানীয় ব্যক্তিৰ ৰাজনৈতিক দলৰ কেণ্ডিডেট কোন হ'ব তাক কোৱাটো তেখেতৰ কাম নেকি মোৰ এই কথাত বিৰোধ আছে কাৰণ মই গান্ধীবাদীৰ আদৰ্শত ডেডিকেটেড ৱেত প্ৰায় পঞ্চাছ বছৰ কংগ্ৰেছ দল কৰিছোঁ এতিয়া মোৰ কথাটো শুনিব লাগেনে বাহিৰৰ মানুহৰ কথা শুনিব লাগে ফিফটি ইয়াৰ্চ মই কংগ্ৰেছ দল কৰিছোঁ আৰু তাৰপিছত যদি বাহিৰৰ মানুহে ডিজেনশ্যন নোৱাৰিব অমুককহে দিব লাগে সেই কথা মই মানি ল'ব নোৱাৰোঁ আৰু মই অজিত ভূঞা ডাঙৰীয়াক চেলেঞ্জ কৰি কৈছোঁ যে তেওঁৰ দলত পঞ্চাছজন সদস্য নাই আৰু হীৰেইন গোহাঁই ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যে তেখেতৰ যিটো টেগ তেখেতৰ টেগটো আমাৰ হেমেন দাসতকৈ বেছি নহয় মই হেমেন দাসৰ বেছি চেক্ৰিফাইচ দেখা পাওঁ তেওঁ গাঁৱে গাঁৱে ঘূৰি কমিউনিষ্ট পাৰ্টি গঠন কৰিছিলে আৰু হীৰেণ গোহাঁই ডাঙৰীয়াই ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ থাকিহে সমাজখন বদলিব হৈছে ময়ো এটা চাকৰি কৰিছিলোঁ এদিন কিন্তু ৰিজাইন দি আহি পঁচাশী চনৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ ৰিজাইন দি আহি পেলাই কৰিছোঁ যৌৱনত নিজৰ য়ং সময়ত এতিয়া হীৰেণ গোহাঁই ডাঙৰীয়াই ৰিটায়াৰ কৰি পেলাই আহি আমাৰ সমাজখনত আমাৰ ৰাজনৈতিক দলত যদি ইণ্টাৰফেয়াৰ কৰে এই কথাই কংগ্ৰেছ দলক ক'লৈ লৈ গৈছে আপোনাসকলে বিবেচনা কৰক আৰু এই কথা মই মানি ল'ব নোৱাৰোঁ ভূপেন বৰা ডাঙৰীয়াই আজি ক'বলৈ বাধ্য হৈছোঁ যিহেতু মই আজি পদত্যাগ দিছোঁ আজি ক'বৰ কাৰণে মোৰ সময় নাই যোৱা টিকট ডিক্লাৰ হোৱাৰ মুহূৰ্তৰ পৰা আজিলৈ মই এটা শব্দ প্ৰেছত কোৱা নাই মোক বহুত ৰিকুৱেষ্ট কৰিছে যে মই এতিয়া নকওঁ এটা শব্দ মই প্ৰেছত ডিচক্ল'জ কৰা নাই কিন্তু ভূপেন বৰা ডাঙৰীয়াক মই যি মেছেজ দিছোঁ সেইটো তেওঁক দিল্লীত প্ৰেছত কৈ দিছে তেওঁক মই মেছেজ দিছোঁ আৰু মই এই মেছেজো দিছিলোঁ ভূপেন বৰা ডাঙৰীয়া আৰু জিতেন্দ্ৰ সিঙক যে আপোনালোকে এই যে টিকট বি বিবেচনা কৰিব খুজিছে মই দীৰ্ঘদিন কৰিলোঁ এতিয়া মই মোক যদি বিবেচনা কৰা নহয় মই দল এৰিম আৰু মই ৰাজনীতিৰ পৰা ৰিটায়াৰ কৰিম এডভান্স জনাই দিছোঁ জিতেন্দ্ৰ সিং আৰু ভূপেন বৰা ডাঙৰীয়াক তাৰপিছত খুব সেইদিনা গুৱাহাটীত আকৌ উঠে মোৰ বিষয়ে কৈছে প্ৰেছত কৈছে এতিয়া ভূপেন বৰাদেৱাই ডিচিপ্লিনৰ ভয় দেখাই পেলাই মোক ধমকি দিব খোজে অথচ নিজে ডিচিপ্লিন ব্ৰেক কৰিছে সেইকাৰণে মই তেওঁক মেছেজ দিছোঁ প্ৰেছত দিয়া নাই যে আপোনাৰ ওপৰতহে ডিচিপ্লিনাৰী একশ্যন হ'ব লাগে মোৰ ওপৰত নহয় আপুনি ডিচিপ্লিন ব্ৰেক কৰিছে মই কৰা নাই আপুনি প্ৰেছত মোৰ বিষয়ে কিয় কৈছে আৰু সেইটোত অত্যন্ত বেয়া পালোঁ যে সভাপতিক ডিচিপ্লিনাৰী একচন লয় হয় মই মোৰ হাতত আছে মই তেওঁক মেছেজ দিছোঁ যে ডিচিপ্লিন আপুনি ভংগ কৰিছে আপোনাৰ ওপৰত ডিচিপ্লিনাৰী একশ্যন হ'ব লাগে এই মেছেজ দিয়াটো হয় মই এতিয়া এই ভূপেন বৰা ডাঙৰীয়াই আৰু এটা প্ৰচাৰ কৰিছে মিছা প্ৰচাৰ এটা যে মই মীৰাবৰ ঠাকুৰীয়াক ফোনত গালি পাৰিছোঁ আজি ৰাতিপুৱা এজন মানুহক কৈছোঁ যে মই মীৰা বৰঠাকুৰ মই আপোনাসকলক জনাওঁ যে যোৱা এটা বছৰত মই কোনো কাৰণত কেতিয়াও কোনো সময়ত মীৰা বৰঠাকুৰৰ লগত ফোনত কথা হোৱা নাই আৰু টিকট ডিষ্ট্ৰিবিউট হোৱাৰ পিছত মোৰ লগত কোনো ফোনত কথা হোৱা নাই কিন্তু এই মিছা কথাবিলাক এজন সভাপতিয়ে এজন চিনিয়ৰ মেম্বাৰৰ বিৰুদ্ধে যদি কৈ ফুৰে তেতিয়াহ'লে দলটো এই দলৰ কৰ্মীক বিশ্বাস কৰে নে অন্য বাহিৰা মানুহক বিশ্বাস কৰে ভূপেন বৰা ডাঙৰীয়াৰ ওচৰত টিকট বিচাৰি গ'লে টিকটৰ কথা ক'ব গ'লে পইচা কিমান আছে সুধে আপোনাৰ পইচা কিমান আছে তেওঁ সুধিব লাগে আপুনি সমষ্টিত গৈছে নে নাই ঘূৰিছে নে নাই মানুহক লগ পাইছে নে নাই চান্স অফ ছাকচেচ কেনেকুৱা আপোনাৰ কিন্তু সেইটো নুসুধে তেওঁ সোধে আপোনাৰ পইচা কিমান আছে এই নিজৰ যাত্ৰা খং ঘোভ আৰু কোনে কংগ্ৰেছ দল চলাইছে বাহিৰৰ পৰা আউটচ'ৰ্চ হৈছে গোটেইখিনি কথা সংবাদমেলত ভাঙি বাতি কৈ আছে ডি জেন শৰ্মাই পৰৱৰ্তী সময়ছোৱাত পুনৰ লৈ যাম কিন্তু এই মুহূৰ্তৰ আন কিছু খবৰ কাইলৈ কংগ্ৰেছত বৃহৎ এক যোগদান কাৰ্যসূচী ৰাখিছে জিতেন্দ্ৰ সিঙৰ উপস্থিতিত হ'ব এই যোগদান কাৰ্যসূচী আৰু বিভিন্ন দলৰ তিনি শতাধিক নেতা কৰ্মীয়ে যোগ দিব কংগ্ৰেছত বিজেপি ত্যাগ কৰি কংগ্ৰেছী হ'বলৈ ওলাইছে সাজু হৈছে আমিনুল হক লস্কৰ আৰু তেওঁ ৰাজীৱ ভৱনত যোগদান কৰিব আমিনুল হক লস্কৰ বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ সোণা সমষ্টিৰ প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ এ আই ডি এফৰ নেতা আনহাতে ৰাজীৱ আহমেদেও যোগ দিব কাইলৈ জিতেন্দ্ৰ সিঙৰ উপস্থিতিত কংগ্ৰেছ দলত বিগত বিধানসভা নিৰ্বাচনত বাহবৰৰ প্ৰাৰ্থীও আছিল এ আই ডি এফৰ ৰাজীৱ আহমেদ তেওঁ কংগ্ৰেছত যোগদান কৰিবলৈ সাজু হৈছে ৰাজীৱ ভৱনত আছে বৃহৎ যোগদান কাৰ্যসূচী আৰু দিল্লীৰ মুখ্য কাৰ্যালয়ত কংগ্ৰেছ ৱৰ্কিং কমিটীৰ বৈঠক কংগ্ৰেছ ৱৰ্কিং কমিটীৰ বৈঠকত আজি বিশেষকৈ ইস্তাহাৰ সম্পৰ্কীয় আলোচনা কেইবাগৰাকী শীৰ্ষ নেতাৰ উপস্থিতিত লোকসভা নিৰ্বাচনৰ ইস্তাহাৰ সন্দৰ্ভত এই গোটেই বৈঠকখনৰ আয়োজন কৰা হৈছে দলটোৱে ইতিপূৰ্বে ইস্তাহাৰ প্ৰস্তুতৰ বাবে জ্যেষ্ঠ নেতা পি চিদাম্বৰমক এখন কমিটী পি চিদাম্বৰমৰ নেতৃত্বত গঠন কৰি দিছিল আৰু এই কমিটিত আছিল ছত্তিশগড়ৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী টি এছ সিংদেও কৰ্ণাটকৰ মুখ্যমন্ত্ৰী চিদাৰমায়া কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশ সাংসদ শশী থাৰুৰ প্ৰিয়ং গান্ধীকে ধৰি বহুকেইগৰাকী জ্যেষ্ঠ নেতা পি চিদাম্বৰমে জনোৱা অনুসৰি সমাগত নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ ইস্তাহাৰ হ'ব সাধাৰণ লোকৰ বাবে এখন ইস্তাহাৰ ইপিনে আজিয়ে কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠক আছে আৰু বাকী থকা সমষ্টিকেইটাৰ প্ৰাৰ্থীৰ নাম আজি চূড়ান্ত কৰাৰ পূৰ্ণ সম্ভাৱনা আছে পিতৃ অসুস্থ আৰু সেয়েহে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'বলৈ বিচৰা নাই কংগ্ৰেছৰ এজন প্ৰাৰ্থী অৱশ্যে ঘটনাটো অসমৰ নহয় গুজৰাটৰ পিতৃ অসুস্থ বুলি কৈ ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ যিগৰাকী সভাপতি তেওঁলৈ পত্ৰ লিখিছে হিন্দীতে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে বুলি কৈছে গুজৰাটৰ কংগ্ৰেছ নেতা ৰোহন গুপ্তাৰ এইখন চিঠি এখন পত্ৰ যথেষ্ট চৰ্চাত আছে কংগ্ৰেছে ইতিমধ্যে প্ৰকাশ কৰা প্ৰাৰ্থীৰ তালিকাত নাম প্ৰকাশ পাইছিল ৰোহন গুপ্তাৰ তালিকাত আহমেদাবাদ পূব সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী দিয়া হৈছিল ৰোহন গুপ্তাৰ পিছে শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এখন এই পত্ৰ ৰোহন গুপ্তাই হিন্দীতে গুজৰাট প্ৰদেশ কংগ্ৰেছৰ সভাপতি সম্বোধন কৰি লিখিছে পত্ৰখন য'ত উল্লেখ কৰিছে যে তেওঁৰ পিতৃ অসুস্থ আৰু পিতৃৰ অসুস্থতাৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ তেওঁ নিবিচাৰে পিতৃৰ বাবে নিজৰ ৰাজনৈতিক কেৰিয়াৰৰ কথা চিন্তা নকৰা এগৰাকী কংগ্ৰেছ প্ৰাৰ্থীৰ ৰোহন গুপ্তাৰ এই ধৰণৰ পত্ৰ এখন কিন্তু ছ'চিয়েল মিডিয়াত যথেষ্ট চৰ্চিত হৈছে যোৰহাটত গৌৰৱ গগৈ তিনি লাখ ভোটত হাৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সন্দৰ্ভত ৰকিবুল হুছেইনে দিলে প্ৰতিক্ৰিয়া পদমৰ্যদা অনুসৰি মুখ্যমন্ত্ৰীয়ে কথা কোৱা উচিত বুলি কটাক্ষ কৰিছে চামগুৰি ভটিয়াখালীত সমূহীয়া ইফতাৰত অংশগ্ৰহণ কৰি ৰকিবুল হুছেইনে প্ৰকাশ কৰিলে এই প্ৰতিক্ৰিয়া কংগ্ৰেছৰ এজন প্ৰাৰ্থীৰ বাহিৰে আটাইকেইজনৰ বাট মুকলি আছে বুলিও মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া দিছিলে কংগ্ৰেছক কিয় ভোট দি লাভ নাই বুলি মুখ্যমন্ত্ৰীয়ে কৈছিলে মুখ্যমন্ত্ৰীৰ এই মন্তব্যই নিৰ্বাচনী বিধি উলংঘা কৰিছে বুলি ৰকিবুল হুছেইনে মন্তব্য কৰিছে প্ৰথমে শুনাই লওঁ মুখ্যমন্ত্ৰী ড

আৰু নিৰ্বাচনী প্ৰচাৰৰ বাবে আহ এই ধৰণে আচলতে গোটেই যিবোৰ কথা বতৰা তাৰ মাজতে ক্ৰিয়া প্ৰতিক্ৰিয়া দেখা গৈছে আৰু মুখ্যমন্ত্ৰীয়ে চাই চিতি কথা কোৱা উচিত বুলি মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ মাজতে প্ৰতিক্ৰিয়া দিলে ৰকিবুল যদি আপোনালোকে কোৱাৰ দৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই চৈধ্যজন কংগ্ৰেছৰ বিধায়কৰ আৰু বিৰোধী পক্ষৰ সংসদৰ প্ৰাৰ্থীৰ ভিতৰত এজনৰ বাহিৰে সকলোকে লৈ যাম বুলি কৈছে মই ভাবোঁ যে ক্লিয়াৰ ভাইলেশ্যন অফ ক'ড অফ কণ্ডাক্ট এতিয়া ইলেকশ্যন অলৰেডি ডিক্লেয়াৰ কৰিলে এই সময়খিনিত যোৱাকালি আমাৰ ইলেকশ্যন কমিশ্যনাৰে বিভিন্ন ধৰণৰ আমাক নীতি শিক্ষা দি একে দীঘলীয়াকৈ আমাৰ প্ৰেছ কনফাৰেঞ্চ কৰিছে এই প্ৰেছ কনফাৰেন্সত নিশ্চয়কৈ কৈছিল হেট্ৰেইট মানুহৰ মাজত এনেধৰণৰ বিভ্ৰান্তি কৰিলে তেওঁৰ বিৰুদ্ধে একশ্যন হ'ব আমি এইবাৰ খুব খুব তীক্ষ্ণ দৃষ্টিৰে থাকি চাম মই প্ৰদেশ কংগ্ৰেছক অনুৰোধ কৰিছোঁ আপোনালোকৰ যোগেদি যে এই ক্ষেত্ৰত ইলেকশ্যন কমিশ্যনৰ কেমিডেট জনাব লাগে ক'ৰ্ড অফ কণ্ডাক্ট ক্লিয়াৰ ভাইলেশ্যন হৈছে আৰু মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে মুখ্যমন্ত্ৰীক টুটেল ব্যৱস্থা কি হয় আইনগতভাৱে সেইটো কৰিব লাগে আৰু সম্পূৰ্ণ প্ৰচাৰৰ পৰা তেওঁক বিৰুদ্ধে তেওঁক বিৰত কৰিব লাগে আৰু পাৰ্টিকুলাৰ এনেধৰণৰ কথা কোৱাৰ কাৰণে তেওঁক কিহ কিহেৰে নিব প্ৰলোভন দি নিব ভয় দেখুৱাই নিব নে কেনেকৈ এই কথাবোৰ কৈছে সেই কথাক তেওঁক ইমিডিয়েটলি তেওঁক ন'টিছ কৰিব লাগে তেওঁৰ বিৰুদ্ধে জবাব দি কৰিব লাগে তেওঁৰ বিৰুদ্ধে আপোনাৰ ব্যৱস্থা ল'ব লাগে আৰু এইটো যে এতিয়া ক্লিয়াৰ ভাইলেশ্যন অফ মডেল ক'ড অফ কণ্ডাক্ট সেই কথাটো একদম আপোনাৰ পৰিষ্কাৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে মাজুলীত উপস্থিত হৈছে গৌৰৱ গগৈ নিমাতী ঘাটৰ পৰা ফেৰীৰে কমলাবাৰী ঘাটত উপস্থিত হৈছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী যোৰহাটৰ আৰু গৌৰৱ গগৈক আদৰিবলৈ কমলাবাৰী পাৰঘাটত ভিৰ কৰিছে কংগ্ৰেছ নেতাকৰ্মীয়ে কমলাবাৰী পাৰ ঘাটৰ পৰা গড়মূৰ ৰাজীৱ ভৱনত উপস্থিত হৈছে গৌৰৱ গগৈ ইয়াৰ পিছতে কেইবা ঠাইলৈ গৈ ৰাইজৰ সৈতে ৰাইজৰ পৰা মত বিনিময় কৰি ৰাইজৰ পৰা সমৰ্থন বিচাৰিছে গৌৰৱ গগৈ মই ভাবোঁ তেওঁলোকে বিজেপিৰ দলে ক্ষমা বিচাৰিব লাগে যে এজন প্ৰাক্তন সাংসদ জ্যেষ্ঠ এজন ৰাজনীতিবিদ ডিব্ৰুগড় ডাঙৰীয়া তেখেতক ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰা গ'ল আৰু তেওঁক বাধ্য কৰা গ'ল যে তেওঁলোকে ঘৰৰ পৰা ওলাই আহি ৰাজীৱ ভৱনত গৈ স্পষ্টীকৰণ দিবলৈ হ'ল মাত্ৰ নিজৰ ছবিটো ৰক্ষা কৰিবলৈ নিজৰ কেৰেক্টাৰটো যে ৰেপুটেশ্যন যে তেওঁ আছে আৰু হ'ব পাৰে সকলোৱে নাজানে কি তেওঁ অলপ দিন আগতে কেটেৰেক চাৰ্জাৰী হৈছিল যাৰ ফলত ডক্টৰে কৈছিলে যে আপুনি অলপ দিন ঘৰতে থাকক আৰু মানে স্পেচিয়েল সেই গ্লাছবোৰ চশমাবোৰ কিনি থাকক কিন্তু বিজেপিয়ে যিদৰে তেওঁক বদনাম কৰিলে তেওঁক যিদৰে ব্যৱহাৰ কৰিলে তেওঁ এটা পাব্লিক প্লেচত ওলাবলৈ বাধ্য হ'ল আৰু যাৰ ফলত ইনফেকশ্যনৰ বিভিন্ন আমাৰ এনেধৰণৰ সমস্যাবোৰ হ'ব পাৰে আৰু সেইটোৱে মানে দুখ লাগে যে আজি কিমান তললৈ বিজেপি যাব পাৰে বিজেপি বহুত ভিতৰত বহুতখিনি মানুহ আছে তেওঁলোকৰ পৰা এনেধৰণৰ ৰাজনীতি আশা কৰিব পৰা যায় কিন্তু তপন গগৈদেৱৰ ফালৰ পৰা মই এনেকুৱা ৰাজনীতি সঁচাকৈ ক'বলৈ গ'লে আশা কৰা নাছিলোঁ আৰু সেইকাৰণে মই আশা ভৱিষ্যত বিচাৰোঁ যে তেওঁলোকে ডিবগৈ ডাঙৰীয়া আৰু লগতে আমাৰ পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াকো যি ইমান দিনৰ পৰা বদনাম কৰিবলৈ চলায় প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া শোণিতপুৰ লোকসভা সমষ্টিৰ নিৰ্বাচন এতিয়া প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলৰ ভীষণ ব্যস্ততা দেখা গৈছে শাসকীয় বা বিৰোধী দুয়োটা পক্ষৰে যি নিৰ্বাচনী কেম্পেইনিংহে তুংগত উঠিছে পিছ পৰি ৰোৱা নাই কংগ্ৰেছৰ শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক দুই লাখ ভোটৰ ব্যৱধানত পৰাজিত কৰিবলৈ সাজু হৈ পৰিছে প্ৰেমলাল গঞ্জু অত্যাধিক মূল্যবৃদ্ধি নিবনুৱা সমস্যা জি এছ টি চাহ বাগিচা ৰাইজৰ সমস্যাসমূহক ইছ্যু হিচাপে লৈ ৰাইজৰ মাজত সোমাইছে কংগ্ৰেছৰ প্ৰাৰ্থীজন নিৰ্বাচনী দিন যিহেতু ঘোষণা হ'ল ঊনৈছ এপ্ৰিলত শোণিতপুৰ লোকসভা সমষ্টি নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলে তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ আৰু আজি মোৰ সৈতে আছে শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ঊনৈছ এপ্ৰিলৰ দিনটোৰ কাৰণে এতিয়া কেনেদৰে অপেক্ষা কৰি আছে ঊনৈছ তাৰিখে নিৰ্বাচন ঊনৈছ এপ্ৰিল তাৰ প্ৰস্তুতি মই আৰম্ভ কৰিছোঁ গতিকে মই ধুনীয়াকৈ আমাৰ কাৰ্যকৰ্তাক লৈ আমি কাম কৰি আছোঁ এজনৰ মাজত সোমাই গৈছোঁ আর খুব ধুনে কাম কাজ করছো অর্গেনাইজ হয়েছে গতি আনগত দিনত সরকার রাইজেও একটা পরিবর্তন এটা বিচারি আছে রাইজের মধ্যে খুব আছে এই আমি আমার নিজের দলীয় কাম কাজক লো পাই দলীয় যে নীতি নির্দেশনাক লৈ পেল আর এই এই সরকারে যা কাম কৰিছে তার কিছু বিরুদ্ধ আচরণ মানে করে আমি নিশ্চয়ই রাজ্য মানুষ সোমাই যাই রাইজে আমাকে ধুনকে লৈ যাব বলে মই মানে দৃঢ় বিশ্বাস আছে প্ৰতিগৰাকী প্রার্থীর এটা যদি নির্বাচনী ইস্যু থাকে রাইজের ওর যোৱাৰ আপোনাৰ কি উচ্চ প্ৰধান ৰাইজৰ ওচৰলৈ গৈ আছে বৰ্তমান নাই চাওক এতিয়া এইখন চৰকাৰে অহাৰ আগত চৈধ্য শ্ৰেণীৰ কথা মনত পেলাকচোন কি কৈছিলে ৰাইজক দুই কোটিকৈ চাকৰি দিম বুলি কৈছিলে পোন্ধৰ লাখকৈ টকা দিম বুলি কৈছিলে তেওঁলোকে তেওঁলোকে কৈছিলে যে পোন্ধৰ তাৰিখে ইয়াৰ ষোল্ল তাৰিখে বিদেশী আপামুক্ত কৰিম বুলি কৈছিলে এইখন চৰকাৰে কৰিলে নেকি তেওঁলোকে মানে মাখিৰ মানে মূৰত মানে চুপি খোৱা মানে এই বিজেপি দল মাখিৰ মূৰ চুবি খোৱা দল এইটো হৈছে মানে মাখিৰ মূৰৰ মানে ঘি চুপি খোৱা এখন দল শোণিতপুৰ লোকসভা সমষ্টিটোত বিভিন্ন ভাষা ভাষীৰ লোক আছে বিভিন্ন সম্প্ৰদায়ৰ লোক আছে গতিকে সকলোৰে মাজত আপুনি কেনেদৰে সোমাই পৰিছে চাওক মই আজিৰ পৰাই নহয় আজি প্ৰায় পঁচিছ বছৰ পৰাই আপোনালোকে জানে পঁচিছ বছৰ পৰাই মই ৰাইজৰ মাজত সামাজিকভাৱে দায়বদ্ধতাটো আছোঁ সেইটোও জানে যে আজি আজি বিছ বছৰৰ পৰা বিহালী ৰাইজ বিশেষ বিহাৰী ৰাইজে ভোট দিবলৈ মোক ৰখি আছে মোৰ টিকেটটো হওঁকে নহয় বিছ বছৰৰ পৰা মই টিকেট বিচাৰিছোঁ দুইগৰাকী বিজেপি আৰু কংগ্ৰেছৰ দুয়োগৰাকী কিন্তু বিহালীৰে হয় তেখেত মোৰ দাদা তেখেতক মই আপোনালোকৰ চেনেল যোগেদি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ দুটা ব্যক্তিগত সম্পৰ্ক ভাল আমাৰ ব্যক্তিগত সম্পৰ্ক ভাল আমি সামাজিকভাৱে দুয়ো দুয়ো দুয়োজন সামাজিকভাবে আমি দুজন দায়বদ্ধ আছো দেখে যদি মানে সামাজিক কামত জড়িত মানে জড়িত কিন্তু রাজনীতি আমার বেলে বেলে ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথান স্টিল